নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰ দক্ষিণ কাশ্মীৰৰ সপিয়ান জিলাত নিখোজ হৈছিল ভাৰতীয় সেনা আৰু 6 দিনলৈ সন্ধান নুলাল ভাৰতীয় সেনাৰ জোৱানজন সন্ধানহীন হোৱাৰ পিছত জোৱানজনৰ কাপোৰ উদ্ধাৰ হৈছে আৰু জোৱানজনৰ পৰিয়ালে সন্ত্ৰাসবাদীক আহ্বান জনাইছে যে যদি জোৱানজনৰ মৃত্যু হৈছে তেতিয়া হলে মৃতদেহ পৰিয়ালক সমজাই দিবলৈ আৰু আনফালে ভাৰতীয় সেনাই অব্যাহত ৰাখিছে অভিযান জোৱানজনৰ কাপোৰ সপিয়ান জিলাৰ লংডুৰা গাঁৱত এখন বাগিচাত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ পিছতে সৈনিকজনক বিচাৰি ভাৰতীয় সেনাই কাখৰীয়া অঞ্চলত দিনে নিশাই অভিযান চলাইছে আৰু যেতু সেই জি লংডুৰা জিলা লংডুৰা গাঁও আছিল সেই লংডুৰা গাঁৱৰ এখন বাগিচাত উদ্ধাৰ কৰা হৈছিল নিখোজ হৈ থকা সেনা জোৱানজনৰ কাপোৰ আৰু ইয়াৰ পিছতেই ইয়াৰ দাঁতি কাখৰীয়া অঞ্চলসমূহত অভিযান তীব্ৰতৰ কৰি তুলিছে ভাৰতীয় সেনাই আৰু জানিব পৰা মতে 2 আগষ্টত নিখোজ হৈছিল ভাৰতীয় সেনা নিজ বাসগৃহৰ পৰা ওলাই যোৱাৰ পিছতে নিখোজ হৈ পৰিছিল সেনা জোৱানজন আৰু ইয়াৰ পিছতেই উদ্ধাৰ অভিযান সেনা জোৱানজনক বিচাৰি অভিযান অব্যাহত ৰাখিছে ভাৰতীয় সেনাই আৰু কোনো সন্ত্ৰাসবাদী সংগঠনে কোনো দায়িত্ব স্বীকাৰ কৰা নাই অপহৰণৰ দায়িত্ব স্বীকাৰ কৰি লোৱা নাই সন্ত্ৰাসবাদী সংগঠনে আৰু দক্ষিণ কাশ্মীৰৰ সপিয়ান জিলাত এই ঘটনা সংঘটিত হৈছে 6 দিনলৈ সন্ধান ওলোৱা নাই নিখোজ হৈ থকা ভাৰতীয় সেনা জোৱানৰ আৰু জোৱানজন সন্ধানহীন হোৱাৰ পিছতেই জোৱানজনৰ কাপোৰ উদ্ধাৰ কৰা হৈছে জোৱানজনৰ পৰিয়ালে সন্ত্ৰাসবাদীক আহ্বান জনাইছে যে যদি কোনো সন্ত্ৰাসবাদী সংগঠনে জোৱানজনক অপহৰণ কৰিছে আৰু জোৱানজনৰ যদি ইতিমধ্যে শ্বহীদ হৈছে তেতিয়াহ'লে পৰিয়ালক সমজাই দিবলৈ তেওঁলোকে আহ্বান জনাইছে আৰু আনফালে ভাৰতীয় সেনাও যিহেতু অভিযান অব্যাহত ৰাখিছে জোৱানজনৰ কাপোৰ সপিয়ান জিলাৰ লংডুৰা গাঁৱৰ এখন বাগিচাত উদ্ধাৰ হৈছিল আৰু ইয়াৰ পিছতেই সৈনিকজনক বিচাৰি ভাৰতীয় সেনাই কাষৰীয়া অঞ্চলত দিনে নিশাই তালাচী অভিযান অব্যাহত ৰাখিছে আৰু এতিয়ালৈকে কোনো সন্ত্ৰাসবাদী সংগঠনে অপহৰণৰ দায়িত্ব স্বীকাৰ কৰা নাই জোৱানজনৰ নাম শাকিৰ মঞ্জুৰ বুলি জানিব পৰা গৈছে আৰু নিজ বাসগৃহৰ পৰা ওলাই যোৱাৰ পিছতেই নিখোজ হৈ পৰিছিল জোৱানজন আৰু নিখোজ হোৱা জোৱানজনক এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু ভাৰতীয় সেনাই দিনে নিশাই অভিযান অব্যাহত ৰাখিছে নিজ বাসগৃহৰ পৰা ওলাই যোৱাৰ পিছতেই নিখোজ হৈ পৰিছিল সেনা জোৱানজন আৰু জোৱানজনৰ নাম শাকিৰ মঞ্জুৰ বুলি জানিব পৰা গৈছে 2 আগষ্টৰ দিনা নিখোজ হৈছিল জোৱানজন আৰু দক্ষিণ কাশ্মীৰৰ যি সপিয়ান জিলা আছে সপিয়ান জিলাত এই ঘটনা সংঘটিত হৈছে আৰু যিহেতু ঈদ আছিলে ঈদৰ বাবে নিজ বাসগৃহৰ পৰা ওলাই গৈছিলে জোৱানজন কিন্তু এতিয়ালৈকে সন্ধান ওলোৱা নাই জোৱানজনৰ দক্ষিণ কাশ্মীৰৰ সপিয়ান জিলাত নিখোজ হৈছিল আৰু ঈদৰ দিনা নিজ বাসগৃহৰ পৰা জোৱানজন ওলাই যোৱা বুলি জানিব পৰা গৈছে কিন্তু তাৰ পিছতেই নিজ বাসগৃহত উভতি নাহিল জোৱানজন ইতিমধ্যে পৰিয়ালৰ লোকেও সন্ত্ৰাসবাদী সংগঠনক আহ্বান জনাইছে যে কোনো সন্ত্ৰাসবাদী সংগঠনে যদি জোৱানজনক লৈ গৈছে তেতিয়াহ'লে অপহৰণ কৰিছে তেতিয়াহ'লে সমজাই দিবলৈ পৰিয়াললোকে আহ্বান জনাইছে আৰু ভাৰতীয় সেনায়ো যি অঞ্চলত সেনা জোৱানজনৰ কাপোৰ উদ্ধাৰ কৰা হৈছে সেই অঞ্চলৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত ইতিমধ্যে ভাৰতীয় সেনাই অভিযান তীব্ৰতৰ কৰি তুলিছে আৰু অপহৰণ হোৱাৰ নিখোজ জোৱানজন নিখোজ হোৱাৰ 6টা দিন পাৰ হৈ গৈছে 6 দিনৰ পিছতো এতিয়ালৈকে সন্ধান ওলোৱা নাই নিখোজ হৈ থকা জোৱানজনৰ